Hello friends, আজি আমি HTML ৰ প্ৰেক্টিকেল পাৰ্টটো শিকিম। ফাৰ্ষ্ট প্ৰগ্ৰাম কেনেকৈ লিখিব পৰা যায়। ফাৰ্ষ্টতে আমি কম্পিউটাৰ ওপেন কৰি লওঁ। মাই কম্পিউটাৰ, তাৰপিছত লোকেল ডিস্ক এফৰ্ড কৰি তাত এটা নিউ ফল্ডাৰ ক্ৰিয়েট কৰিম মই। ফল্ডাৰটোৰ নাম ৰাখিম মই learn HTML। তাৰপিছত এইটো ওপেন কৰিম, ইয়াত খালী আছে দেখিছে আপোনালোকে। তাৰপিছত এইটো মিনিমাইজ কৰিম স্ক্ৰীনটো। আৰু সাবলেট টেক্সটটো ওপেন কৰি ল'ম। মই সাবলেট টেক্সট ইউজ কৰিছোঁ, আপুনি এটাও ইউজ কৰিব পাৰে। যি ইউজ কৰিব মন যায় ভিজুৱেল ষ্টুডিঅ' ওপেন ইউজ কৰিব পাৰে। ফাৰ্ষ্ট তাৰপিছত আমি ফল্ডাৰটো ওপেন কৰি ল'ম লোকেল ডিস্কৰ পৰা। মোৰ learn HTML বুলি ইয়াত ওপেন কৰিম, চিলেক্ট ফল্ডাৰ ওপেন কৰিম। যিমান পাৱাৰফুল আপোনাৰ কোড ভিতৰত হ'ব ইমান ইজি হ'ব আপোনাৰ কোড লিখাৰ। ফাৰ্ষ্টত আমি নিউ ওপেন ডকুমেণ্ট এটা ক্ৰিয়েট কৰিম, তাৰপিছত ছেভ এজ কৰিম। আপুনি শ্বৰ্টকাট ইউজ কৰিব পাৰে। তাৰপিছত ইয়াক ছেভ কৰিম index.html ফাইল বুলি। .html এক্সটেনশ্যনটো লিখিবলৈ পাহৰি নাযাব, নহ'লে আপোনাৰ ৱেব পেজ ক্ৰিয়েট নহ'ব। তাৰপিছত আমি কোড লিখিবলৈ চেষ্টা কৰিম। ইয়াত মই .html বুলি টাইপ কৰি এণ্টাৰ মাৰি দিম, মোৰ বেছিক চিনটেক্সটো টাইপ হৈ যায়। এইটো এটা সাবলাইন টেক্সটৰ অটো কমপ্লিট অপশ্যন হয়, এইটো আপোনাৰ এনেবল নহ'ব পাৰে। আপুনি চিনটেক্সত গৈ .html টো ক্লিক কৰিব, তেতিয়া আপোনাৰ HTML লিখিলে এণ্টাৰ মাৰিলে বেছিক চিনটেক্সটো অট'মেটিক টাইপ হৈ যাব। তাৰপিছত আমি টাইটেলত লিখিম ইয়াত verse.html। এইটো আপোনাৰ ৱেব পেজৰ ওপৰত দেখা পাব। এইটো দেখা পাব আপোনালোকে, মই যেতিয়া ৱেব পেজটো গুগল ক্ৰমত দেখাম। তাৰপিছত আমি ইয়াত h1 টেগ এটা লিখিম। ইয়াত আমি h1 h2 h3 আদিবোৰে শিকিম। মই স্কেচটো দেখিছে আপোনালোকে। তাৰপিছত আমি Ctrl+S টাইপ কৰি ইয়াক ছেভ কৰিম। তাৰপিছত এইটো মিনিমাইজ কৰি লওঁ। তাৰপিছত মই ফল্ডাৰ যাম, তাৰপিছত ইয়াত দেখিছে index.html বুলি আমি ছেভ কৰিছিলোঁ, এইটো আমি দেখা পাম। এইটো আমি ৰাইট ক্লিক কৰি ওপেন কৰিছোঁ। আমি দেখিছে আপোনাৰ আমাৰ HTML ডকুমেণ্ট ওলাই আছে গুগল ক্ৰম ব্ৰাউজাৰত। এইটো SK টাইপ হৈ আহিছে। এইটো আমি দুখন স্ক্ৰীন কৰি ল'ব হৈ গ'ল। SK বুলি টাইপ কৰি ওলাইছে, ডাঙৰ হৈ ওলাইছে। এইটো যেনেকৈ কম্পিউটাৰ টাইপ হয় আপুনি দেখিছে কিছুমান ৱেবছাইটত ডাঙৰ আখৰবোৰ। তাৰপিছত আমি H2 টেগটো ইউজ কৰিবলৈ চেষ্টা কৰিম। H2 টেগটো কিন্তু H1 টেগটোকৈ অলপ সৰু হ'ব আখৰবোৰ। H2 টেগটো ইউজ কৰিলে যাব। এতিয়া মই টাইপ কৰিছোঁ দিছ ইজ স্পাৰ্টা বুলি টাইপ কৰিছোঁ মই। দেখিছে ৰিফ্ৰেছ কৰাৰ লগে লগে দিছ ইজ স্পাৰ্টা ওলাই গ'ল। আৰু এইটো SK ষ্টুডিঅ'তকৈ অলপ সৰুকৈ, কাৰণ এইটো এটা H2 টেগ হয়, এইটো H1 টেগ হয়। H1 টেগটো আটাইতকৈ ডাঙৰ আৰু H6 টেগটো আটাইতকৈ সৰু বুলি এইটো আপুনি মনত থৈ ল'ব। তাৰ মাজৰখিনি সৰুৰ পৰা ডাঙৰলৈ সজাই ল'ব, ডাঙৰৰ পৰা সৰুলৈ সৰুতে ক'লোঁ মই। তাৰপিছত দেখিছে হেল্ল' ৱৰ্ল্ড টাইপ হৈ ল'লে, এইটো H2 টেগতকৈ সৰু। যেনেকৈ ডাঙৰ পৰা সৰুলৈ সজোৱা হয়, তেনেকৈ H1 পৰা H6 ডাঙৰ পৰা সৰুলৈ সজোৱা হয়। H4 টেগটো আমি ইউজ কৰিছোঁ, হাই এভৰিৱান বুলি টাইপ কৰিছোঁ। দেখিব আপুনি H3 টেগতকৈ এইটো অলপ সৰু হ'ব। মই কৈছিলোঁ যে ডাঙৰ পৰা সৰুলৈ হয়। H1 নম্বৰ দেখিছে কিমান ডাঙৰ পৰা সৰুলৈ হৈ আছে। তাৰপিছত আমি H5টো লিখিছোঁ, এইটো সেয়া হাই এভৰিৱানকৈ ডাঙৰ হ'ব। H4 টেগটোকৈ সৰু হ'ব। দেখিব আখৰবোৰ নিউ HTML লিখিছোঁ, দেখিছে। তাৰপিছত আমি H6 লাষ্ট টেগটো ইউজ কৰিছোঁ, H6 ছাবস্ক্ৰাইবৰ লিখিছোঁ। মই Ctrl+S মাৰি চাইছোঁ, ৰিফ্ৰেছ মাৰিছোঁ, দেখিছে মোৰ ছাবস্ক্ৰাইব ওলাইছে। আটাইতকৈ সৰু টেগ হয়, ডাঙৰ পৰা সৰুলৈ যেনেকৈ সজোৱা হয় এইটো সেনেকৈ ইউজ কৰা হয়। সবিশেষ জানিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেতিয়াহে আপোনালোকে জানিব পাৰিব।